নমস্কাৰ আশা কৰোঁ আপোনালোক সকলোৱে ভালেই আছে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ অতি সহজতে বনাব পৰা ৰেচিপি হয় এইটো সকলোৱে বনায়েই থাকে খায়ে থাকে তথাপিতো মইনো কেনেকৈ বনাওঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰি লওঁ আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব এয়া কণী বনাব ওলাইছোঁ কণীৰ লগতে আছে পিঁয়াজ আদা নহৰু থেতালি লৈছোঁ এয়া পটল আৰু আলুৰে বনাম মইনো কেনেকৈ বনাওঁ চাব আপোনালোকে সকলোখিনি যোগাৰ মই ৰেডি কৰি লৈছোঁ আনফালে কেৰাহী গৰম হ'ব দিছোঁ এতিয়া কণীকেইটা প্ৰথমতে ফ্ৰাই কৰি ল'ম চাই থাকিব আপোনালোকে এয়া কেৰাহীত দেখিব পাৰিছে আপোনালোকে মই সৰিয়হ তেল দি লৈছোঁ অকণমান এতিয়া কণীকেইটা ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম তেলখিনিতে গৰম হৈ গ'ল ইয়াতে মই অকণমান নিমখ দি লৈছোঁ এতিয়া কণীকেইটা দি ল'ম এয়া হালধি গুড়ি অকণমান ছটিয়াই দিছোঁ হালধি গুড়ি অকণমান ছটিয়াই দিছোঁ এতিয়া ভালকৈ কণীকেটা ভাজি লওঁ কণীকেটা ফ্ৰাই কৰা হৈ গল ইয়াতে এটা মই তেলত পাঁচ ফোৰণ দি লৈছোঁ লগত কাচি লোৱা পিঁয়াজ পানী লোৱা আদা ৰসুনখিনিৰ লগতে জিৰা গুড়ি হালধি গুড়ি আৰু নিমখ জোখমতে দি লৈছোঁ এইখিনিত পানী অকণমান দি এটা মিশ্ৰণ বনাই ল'ম এইখিনি ঘোলটো প্ৰস্তুত হৈ গ'ল এতিয়া আমি ইয়াতে পিয়াঁজত ধুনীয়াকৈ সজ্ হৈ গ'ল ইয়াতে কাটি থোৱা পটল আৰু আলুখিনি ফ্ৰাই কৰি ল'ম অকণমান সময় ঢাকি আৰু অকণমান সময় ঢাকি ৰাখিম এয়া দুই মিনিট হৈ গ'ল ঢাকি ৰখা এতিয়া ইয়াতে নহৰু পেষ্টখিনি দি দিম সেইখিনি এতিয়া ঢাকি ৰাখিছোঁ আৰু আদা নহৰুৰ যিখিনি কেঁচা গোন্ধ সেইখিনি ধুনীয়াকৈ ধুনীয়াকৈ কমি যোৱালৈকে ভাজি ল'ম সেইখিনি ধুনীয়াকৈ পানীখিনি শুকাই যোৱাৰ পাছত কণীকেইটা দিম এয়া দেখিছে এইখিনি আধা সিজা হৈ যোৱাৰ পাছত মই ইয়াতে অকণমান পানী দি লৈছোঁ বহুত দিয়া নাই অকণমান দিছোঁ এতিয়া এইখিনি উতলিব দিম এয়া দেখিছে এইখিনি ধুনীয়াকৈ উতল খাই গৈছে পানীখিনি শুহ গৈছে এতিয়া ইয়াতে কণীকেইটা দি দিম আৰু এয়া কেঁচা জলকীয়া দুটা দি দিছো এইখিনি তিনি মিনিটমান পিছতে হৈ যাব মোৰ তৰকাৰীখন বৰ্তমান এইটো পৰ্যায় পালে আৰু যদি আপোনালোকে বিচাৰে ইয়াতে জোল খাব তেতিয়াহ'লে অকণমান পানী দিব পাৰে আৰু মই যিহেতুকে জোল নবনাওঁ এইখন তৰকাৰী এনেকুৱাকৈ থুপথুপীয়াকৈ বনালেই ভাল লাগে খাই আপোনালোকে ট্ৰাই কৰি চাব সকলোৱে জানেই যিহেতুকে বনাব তথাপি মইনো কেনেকৈ বনাওঁ তাকে আপোনালোকৰ ওচৰত আগবঢ়ালোঁ বেয়া নাপাব আৰু ভিডিঅ'টো সকলোৱে চাব লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ